নমস্কার আৰু মোৰ আন এটা ইনফৰ্মেটিভ ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ টপিকটো হৈছে মোৰ চেন্নাই এপ'লো হস্পিটেলৰ ওপৰত এই ভিডিঅটো বনোৱাৰ এটাই উদ্দেশ্য হয় আপুনিও যদি তাত কিবা কাৰণত কেতিয়াবা যাব লগা হয় আৰু এই ভিডিঅটো চোৱাৰ পিছত আপোনাৰো যেন এই ঠাইখিনিৰ বিষয়ে বা হস্পিটেলখনৰ বিষয়ে অকণমান হ'লেও এটা ধাৰণা হয় এই এপ'লো হস্পিটেলখন আছে গ্ৰীমছ ৰোডত এয়াৰপৰ্টৰ পৰা আপোনাৰ প্ৰায় 9 কিলোমিটাৰমান হ'ব আৰু যিটো চেণ্ট্ৰেল ৰেলৱে ষ্টেচন আছে তাৰ পৰা প্ৰায় 4 কিলোমিটাৰ চ' এটা ইণ্টাৰেষ্টিং কথা কওঁ মই আপোনালোকক যদিহে আপুনি কেতিয়াবা গুগলত এপ'লো হস্পিটেল বুলি চাৰ্চ কৰে তেতিয়া ন এপ'লো হস্পিটেল বুলি কেতিয়াও নোলায় ইয়াতে আপোনাৰ ওলাব এপ'লো হস্পিটেলছ বুলি আৰু ইয়াৰ আচল কাৰণটো হৈছে আপোনালোকে যদি কেতিয়াবা চেন্নাই আহে গম পাব ইয়াতে মানে এপ'লোৰ এখনে হস্পিটেল নাই ইয়াতে একেলগে বহুতকেইখন এপ'লো আছে আৰু এই গোটেইকেইখন এপ'লো মিলি হৈছে এপ'লো হস্পিটেল আৰু আমাৰ এখন মেইন হস্পিটেল আছে আৰু বাকী গোটেইকেইখন শাখা আমাৰ অসমত কি হয় আপোনাৰ প্ৰতিটো ডিপাৰ্টমেণ্ট কাৰণে এটা এক্সট্ৰা এক্সট্ৰা কৰি কেনে ৰুম থাকে কিন্তু ইয়াতে আপোনাৰ যিকেইটা ডাঙৰ ডিপাৰ্টমেণ্ট আছে তাৰ কাৰণে এটা এটা বিল্ডিং আছে কেঞ্চাৰৰ কাৰণে আপোনাৰ এক্সট্ৰা কৰি এটা এৰিয়া আছে আকৌ বাচ্চাৰ কাৰণে 2খন চাইল্ড হস্পিটেল আছে এপ'লৰ আছেম ওমেনৰ কাৰণেও তেনেকুৱাই 2খন আপোনাৰ ওমেনছ হস্পিটেল আছে আৰু যিখন মেইন এপ'লো আছে সেইখনটো বহুতেই বেছি ডাঙৰ হয় আমি গৈছিলোঁ এপ'লোৰ ওমেনছ হস্পিটেলখনত আৰু আপোনাক এণ্ট্ৰি কৰাৰ লগে লগে পেচেণ্টৰ লগত যিজন এটেণ্ডেণ্ট থাকিব তেওঁক এনেকুৱা গ্ৰীণ টাইপ কালাৰৰ এখন কাগজ পিন্ধাই দিয়ে আৰু যিজন পেচেণ্ট থাকে তেওঁক ব্লু কালাৰৰ এখন কাগজ পিন্ধাই দিব ইয়াতে চবত কৰি মোৰ বেয়া লগা এটাই কথা আছিল যে পেচেণ্টৰ লগত এজনে মানুহ যাব দিয়ে আৰু বেলেগ মানুহ এলাও তেওঁলোকে নকৰে আৰু আপুনি এতিয়া ভাবিব হস্পিটেল এখনত মানুহ দুনুহ কিয় নাই কিন্তু মই এই ভিডিঅ'ৰ ক্লিপকেইটা অকল চানডেহে লৈছিলোঁ যদিও আমি তাতে বহুত দিনে আছিলোঁ কিন্তু পেচেণ্টৰ আগত ভিডিঅ' বনাব একদমেই বেছি ভাল নালাগে সেইকাৰণে মানুহ নথকাতহে মই অলপ অলপ ভিডিঅ' বনাই আছোঁ এপ'লোৰ ওমেন হস্পিটেলখন ৰাস্তাৰ দুয়োফালে দুটা ভাগত ভাগ কৰি থৈ দিয়া আছে এখনত আপোনাৰ গৈয়ে ডক্টৰক দেখুওৱা বা বেছিক যিখিনি আপোনাৰ প্ৰব্লেম হৈ আছে এই গোটেইবিলাকে ক'ব আৰু তাৰে ফ্ৰণ্টত যিখন আছে সেইখনত আপোনাৰ গোটেইখিনি টেষ্ট কৰা বা অপাৰেশ্যন কৰা এই গোটেইবিলাকে কাম কৰা হয় আৰু এইটো ছাইডত ইয়াতে পায় কফি নেক্সট এইখন আছে ফাৰ্মাচীখন আৰু এইফালে মানুহ বহিব পাৰে আৰু ইয়াতে ৰিচিপশ্যনটো আছে য'ত আপুনি ফাৰ্ষ্ট ডে আহিয়ে কোন ডক্টৰক দেখাব আৰু কি প্ৰব্লেম হৈছে লগতে আপোনাৰ ৰিচিপশ্যনত 400-500 পে' কৰিব লাগে কিন্তু অকল সেইদিনা সেইখিনি পে' কৰিলে নহ'ব দে নেক্সট আপুনি যিজন ডক্টৰক দেখাব মানে ভিতৰত আকৌ ৰিচিপশ্যন টাইপ বনাই থৈ দিয়া আছে তাতেও কিন্তু এক্সট্ৰা কৰি পে' কৰিব লাগে আৰু আমাৰ অসমৰ পৰা যোৱাৰ লগে লগে চবৰে এটা ভয় থাকে যে কি বা ভাষাত কথা ক'ব অকল ইংলিছে ক'ব নেকি বা তেওঁলোকৰ লোকেল লেংগুৱেজটোৱে ক'ব নেকি কিন্তু তেনেকুৱা একদমেই নহয় আপুনি যদি বেংগলী বা হিন্দী জানে তেতিয়াহ'লেও কাম চলি যায় কাৰণ তেওঁলোকে বেংগলীটোত বহুত ধুনীয়াকৈ ক'ব পাৰে আৰু এইটো হৈছে ফাৰ্ষ্ট ফ্ল'ৰত প্ৰেছাৰ চেক কৰে ইয়াতে আৰু আমি ফাৰ্ষ্ট ফ্ল'ৰতে ডক্টৰক দেখাই আছিলোঁ সেইকাৰণে মই ইয়াৰে এবাৰ ইণ্টেৰিয়ৰ ডিজাইনটোও দেখাই দিছোঁ আৰু ইয়াতে আইনাখন দেখা পাই কেনে মই পাহৰিয়ে গৈছিলোঁ মোৰ যে ৰেডমি মোবাইল কাৰণ লেবেল দি আছিলোঁ আইনা চাই আইফোন টাইপ যিয়ে নহওক এইখন হৈছে ইয়াৰে অপাৰেশ্যন কৰা ওমেনছৰ হস্পিটেলখন য'ত আপোনাৰ টেষ্ট অপাৰেশ্যন এই গোটেইবিলাক হয় আৰু ইয়াতে আপোনাৰ অপাৰেশ্যনৰ কাৰণে যিটো পইচা লয় এই গোটেইখিনি ইয়াতে পে' কৰিব লাগে এতিয়া আমি গৈ আছিলোঁ এপ'লোৰ মেইন হস্পিটেলখনত বেলেগ একো কাম নাই একমাত্ৰ ভিডিঅ' বনোৱাৰে উদ্দেশ্য হয় আৰু এই ৰাস্তাটো দেখাৰ লগে লগে মোৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰাস্তাটোলৈকে মনত পৰি গৈছে এইখন হৈছে ইয়াৰে মেইন এপ'লো হস্পিটেলখন যিখন আপোনাৰ গধূলি মানে আবেলি হোৱাৰ পিছত ফাৰ্ষ্ট ফ্ল'ৰতহে যোৱাটো এলাও কৰে পেচেণ্ট থাকিলে কৰিবও পাৰে বাকী ওপৰৰ ফ্ল'ৰকেইটাত যোৱা একদমেই এলাও নকৰে আৰু ইয়াতে যিকেইটা ভগৱান আছিলে ইমান ধুনীয়াকৈ বনোৱাই থৈ দিছে মানে এনেকুৱা মন যায় যে ফটোৱে উঠিম যেন বা তাতে ৰখি দিম কিন্তু বাৰু যিহেতু এইখন হস্পিটেল হয় সেইবিলাক বাৰু মোৰ নতংকি কৰি থাকিব অকণমানো ইচ্ছা নাছিলে আৰু এই যিখিনি ভগৱান আছিলে তাৰে ফ্ৰণ্ট ছাইডত আপোনাৰ ইয়াতে কোন কোন ডক্টৰ আহে কেতিয়া আহে আৰু তেওঁলোকে অসমত বা বেলেগ কোন কোন ঠাইত যায় এই গোটেইখিনি ইয়াতে লিষ্ট হিচাপত দিয়া আছে চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল আপোনাৰ ভিডিঅ'টো চাই অকণমান হ'লেও যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু লগতে শ্বেয়াৰো কৰি দিব আৰু যদি আপোনাৰ কিবা ক'ব থাকে তেনেহ'লে বিন্দাছ মোৰ কমেণ্ট বক্সত গালি হওক বা আপোনাৰ বহুমূলীয়া পৰামৰ্শ যি আছে এই গোটেইবিলাকে দিব আৰু লগতে যদি আপুনি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব থেংক ইউ